AICTE, your full form is All India Council for Technical Education. Or it is. Here we have to make a command to Jana Moina. Jana, but the more follower from command, what are going to make? The Zikunu technical education, Bahika, Grohonor, Karne, Tumaluke, Zodikunuba, Hon College, admission law of Visarisa, then a pun protomate, Tumalakor, Sabologa, Kotato, who says the college con AICTE approved Hoinenhoi. Amar local Bahat, it took Sorkari Bulimukotulubar, but he approves the Huitake college con AICTE, Dara, Tenola, Tumalakor, Sintarkunu Karonai, Tumalakor. যিখন সার্টিফিকেট পাবা পাস কৰিতে হেখনৰ ভ্যালু বহুত বেছি এটা কথাটো হৈছে যে এইখিনি বিষয় তোমাক কবলৈ হনা তোমাক কবলৈ আহিছো মই আজিৰ এই ভিডিওটি গোটেই ভাৰতবৰ্ষকে ধৰি অসমত যিমানবোৰ AICTE এপ্ৰুভড কলেজ আছে সেই কলেজসমূহত এডমিশন প্ৰসেছ কেতিয়ালৈ আৰম্ভ হ'ব বা কেতিয়ালৈ শেষ হ'ব আৰু ক্লাছসমূহ কেতিয়াৰ পৰা আৰম্ভ হ'ব বিশেষকৈ ইঞ্জিনিয়ৰিং বা ফাৰ্মাচি বা আৰ্কিটেকচাৰ হ'ব পাৰে এই গোটেইখিনিৰ ওপৰত তোমালোকক সমূহকৈ মডুৱাখৰ কব ওলাইছো ভিডিওটি খুবাই ইম্পৰটেন্ট তোমালোকৰ কাৰণে যদি অকমানো কিবা লাভ হ'ব বুলি ভাবিছা তেনহলে এটা লাইক দি দিবা তেনহলে সোৱা কথাটো হৈছে যে মই একদিন নেট সার্ফিং কৰি থাকোঁতে মই এই কথাটো পালো আৰু লগালগ তোমালোকৰ লগত অকমান শেয়াৰ কৰো বুলি ভাবিছো আৰু এটো অৱশ্যে প্ৰয়োজনীয় হ'ব পৰিছে বহুত দিন লকডাউনৰ মাজত গোটেইখিনি ছাত্ৰ-ছাত্ৰী একেবাৰে ঘৰতে বহি আমনি পাই গৈছে আৰু বিভিন্ন ইউনিভাৰ্চিটিকে আদি কৰি পিজি হওক বা ইউজি হওক বা স্কুল হওক বা হায়াৰ ছেকেণ্ডেৰী হওক বিভিন্ন ছাত্ৰ-ছাত্ৰীয়ে মোক সুধি আছে যে কলেজবোৰ কেতিয়াৰ পৰা খুলিব স্কুল কেতিয়াৰ পৰা খুলিব কিন্তু সঠিক ৰিজাল্ট এতিয়াও একো ওলোৱা নাই সেইকাৰণে কমেণ্টত মই একো বৰ বিশেষ উত্তৰ দিব পৰা নাই কিন্তু এইটো ৰিচেণ্টলি খবৰ মই পালোঁ আৰু পোৱাৰ লগে লগে তোমালোকক জনাইছোঁ যে 16 আগষ্টৰ পৰা ইঞ্জিনিয়াৰিং আৰ্কিটেকচাৰ ফাৰ্মাচী বা থোৰতে AICTE এপ্ৰুভ কলেজসমূহত ক্লাছ আৰম্ভ হ'ব বুলি এইটো এটা এজাম্পশ্যন দিছে তাকে তোমাক দেখুৱাব ওলাইছোঁ কিন্তু ইয়াৰ ওপৰত ডিটেইলছ অকণমান পিছত অকণমান আলোচনা কৰোঁ প্ৰথমতে তোমাক দেখুৱাইলোঁ মই এই নিউজটো চোৱাচোন নিউজটোত চোৱা উল্লেখ আছে AICTE ৰিভাইজেছ একাডেমিক কেলেণ্ডাৰ হেয়াৰ ইজ ৱেন এফিলিয়েটেড কলেজেছ আৰ লাইকলি টু ৰি অ'পেন ইয়াৰ পিছতে দিয়া আছে যে ইঞ্জিনিয়াৰিং ফাৰ্মাচী আৰ্কিটেকচাৰ আৰু আন বিভিন্ন কোৰ্চসমূহৰ যিবোৰ ক্লাছ এই ক্লাছসমূহ আৰম্ভ হ'ব 16 আগষ্টৰ পৰা আৰু নতুন বেটছৰ ক্লাছ হ'ব ছেপ্টেম্বৰৰ 15 তাৰিখৰ পৰা এই নিউজটো যদি অকণমান তললৈ স্ক্ৰল কৰোঁ ইয়াতে আন এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন আছে ইয়াত চোৱা উল্লেখ কি কৰা আছে যে প্ৰতিটো বছৰে ক্লাছসমূহ আৰম্ভ হয় জুনৰ 30 তাৰিখৰ পৰা কিন্তু এইবাৰ জুলাইৰ 31 তাৰিখলৈ পষ্টপ'ন কৰা হৈছে যদিও আকৌ ৰিভাইজ কৰা গৈছে আৰু সেইকাৰণে নতুন ক্লাছ আৰম্ভ হোৱাৰ ডেট দিয়া গৈছে ছাত্ৰ ছাত্ৰীসকলক ইয়াৰ পিছতে এডমিশ্যন সম্পৰ্কত ইয়াত ইনফৰ্মেশ্যন এটা আছে তাকো তোমালোকক দেখুৱাই দিওঁ চোৱা ইয়াত AICTE ইয়াৰ অন্তৰ্গত কলেজসমূহক নিৰ্দেশনা জাৰি কৰিছে যে কলেজসমূহে ফাৰ্ষ্ট ৰাউণ্ড কাউন্সেলিং আৰম্ভ কৰক আৰু এডমিশ্যন প্ৰচেছ অন অৰ বিফৰ 30th অগষ্ট অৰ্থাৎ আগষ্টৰ 30 তাৰিখত শেষ কৰিব দিছে আৰু ছেপ্টেম্বৰৰ 15 তাৰিখ হৈছে লাষ্ট ডেট তাৰ আগে আগে ছাত্ৰ ছাত্ৰীসকলে নিজ নিজ কলেজত এডমিশ্যন লোৱা শেষ হ'ব লাগিব এই গোটেই পেজটোৰ লিংকটো মই মোৰ এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিছোঁ তোমালোকে লিংকটোত ক্লিক কৰিলে গোটেই পেজটো চাব পাৰিবা ইতিমধ্যে এইটো আমাৰ সকলোৰে জ্ঞাত হৈ পৰিছে যে 15 আগষ্টৰ পিছতহে স্কুল কলেজ বা বিদ্যালয় যিমানবোৰ আছে এইবোৰ খোলাৰ এটা সম্ভাৱনা আছে কিন্তু বৰ্তমান পৰিস্থিতি এতিয়াও হাতৰ মুঠিলৈ অহা নাই ক্ৰমান্বয়ে যেন COVID-19 পেচেণ্টৰ সংখ্যা বাঢ়ি বাঢ়ি গৈ আছে গতিকে তাৰ মাজতে এইটো এটা অকণমান সুখবৰ এটা যে আমাৰ যিখিনি AICTE এপ্ৰুভ কলেজসমূহ আছে তাৰে ক্লাছ হোৱাৰ সম্ভাৱনাই দেখা দিছে 16 আগষ্টৰ পৰাই গতিকে যদিহে এইটো সঠিকভাৱে হৈ যায় যদিহে বুলি কৈছোঁ এইকাৰণে কাৰণ এতিয়াও কিন্তু মই AICTEৰ যিটো অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটত কিন্তু মই একো নটিফিকেশ্যন মই দেখা নাই কিন্তু হয়তো অহাকালি বা পৰহিৰ ভিতৰত খুব সোনকালে 2 দিনৰ ভিতৰত ইয়াৰ ওপৰত এখন নটিফিকেশ্যন আহি যাব ঠিক আছে তে কথাটো হৈছে যে যদিহে খোল খাই যায় তেনেহ'লে এইটো এটা ভাল খবৰ এইকাৰণেই যে 15 আগষ্ট শেষ হোৱাৰ লগে লগে হয়তো প্ৰায় সকলোবোৰ ইনষ্টিটিউশ্যন শিক্ষানুষ্ঠানৰ কথা কৈছোঁ মই খোলাৰ হয়তো এটা নিৰ্দেশনা আহিব কিন্তু তাতো হয়তো কিছুমান নিয়মাৱলী থাকিব হয়তো প্ৰপাৰ ডিষ্টেন্সিং ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰিব লাগিব মাস্ক পিন্ধিব লাগিব বা চেনিটাইজ নিজকে কৰিব লাগিব হাত দুখনে হওক বা মুখখনে হওক যেনেকুৱাই নহওক কেলে গতিকে প্ৰপাৰ নিয়মৰ মাজেৰে হয়তো স্কুল কলেজ লাহে লাহে খোলা হয়তো আৰম্ভ কৰিব আফটাৰ 15th অগষ্ট গতিকে
আজিৰ ভিডিঅ'টোত তোমালোকক মই অকল এইখিনিৰ বিষয়ে মই জনালোঁ এ আই চি টি এপ্ৰুভ কলেজসমূহৰ বিষয়ে। বাকী যদি কিবা ইনফৰ্মেশ্যন পাওঁ তোমালোকক তৎক্ষণাত মই জনামে, মোৰ ভিডিঅ'সমূহত লাগি থাকিবা এনেদৰে। তে আজিলৈ এইখিনি আছিলে, ভৱিষ্যতে নতুন এটি ইনফৰ্মেশ্যন লৈ তোমালোকৰ সন্মুখত পুনৰ উপস্থিত হ'ম। তেতিয়ালৈকে মোক বিদায় দিয়া, ধন্যবাদ।